নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আজি আমি কথা পাতিম গৰম দিনত জোতা পিন্ধাৰ পিছত সেই জোতাৰ পৰা এটা গোন্ধ আহে বা ভৰিৰ পৰা গোন্ধ আহে, তাৰ এই কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে, কেনেকৈ ঘৰুৱা উপায় কৰি যি ভৰিৰ পৰা এটা গোন্ধ আহে সেই গোন্ধ নাইকিয়া কৰিব পাৰি, তাৰে কেইটামান ঘৰুৱা উপায় লৈ আহিছোঁ মই আজি আপোনালোকৰ ওচৰত। গৰম দিন আহি আছে, এই গৰম দিনত এজন ব্যক্তিৰ ডাঙৰ সমস্যা হ'ল ঘামি যোৱা বা ঘামি ওলোৱাৰ বাবে। এনেতো আমি ঘামি যোৱাৰ পিছত শৰীৰৰ পৰা দুৰ্গন্ধ ওলায় বা সেই দুৰ্গন্ধৰ বাবে আমি বহুতো পাৰফিউম বা আমি বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰোঁ। গৰম দিনত আমি আৰু এটা বস্তুক লৈ ডিষ্টাৰ্ব বা সমস্যাত থাকোঁ, সেইটো হ'ল ভৰিৰ পৰা ওলোৱা দুৰ্গন্ধ। এই দুৰ্গন্ধৰ বাবে কেতিয়াও বেলেগ মানুহৰ ওচৰতো কেতিয়াবা লাজ পাব লগা হয়, আৰু কেতিয়াবা জোতা খোলাৰ লগে লগে ভৰিৰ পৰা এনেকুৱা এটা গোন্ধ আহে তাৰ ওচৰে থকা মানুহবিলাক থাকিব নোৱাৰা হয়। আপোনালোকক আজি মই এনেকুৱা কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে ক'ম যাৰ সহায়েৰে আপোনালোকে গৰম দিনত জোতা পিন্ধাৰ পিছত যদি গোন্ধ আহে আপোনালোকে সেই গোন্ধ ভাল কৰিব পাৰিব বা নাইকিয়া কৰিব পাৰিব। আহক, তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এক নম্বৰতে বেকিং চ'ডা আৰু পানী। আপোনালোকে এক চামুচমান বেকিং চ'ডা ল'ব আৰু আধা বাচনমান পানী ল'ব। তাৰপিছত আপোনালোকে বেকিং চ'ডা দি আপোনালোকে পানীখিনি গৰম কৰিব, কুহুমীয়া গৰম কৰি তাৰপিছত আপোনালোকে তাত 15 মিনিটলৈ ভৰি জোৰাই থৈ দিব। এনেকুৱা কৰি আপোনালোকে যদি এসপ্তাহ কৰে আপোনালোকৰ যি ভৰিৰ পৰা আপোনালোকৰ গোন্ধ আহে আপোনালোকৰ সেই গোন্ধ অহাটো আপোনালোকৰ নাইকিয়া হ'ব। দ্বিতীয়তে ফিটকিৰি আৰু পানী। আপোনালোকে ফিটকিৰি ল'ব আৰু পানী ল'ব আধা বাচনমান, তাৰপিছত আপোনালোকে ফিটকিৰি দি সেই পানীখিনি গৰম কৰিব। গৰম কৰাৰ পাছত যেতিয়া পানীখিনি ঠাণ্ডা হ'ব আপোনালোকে ভৰি সেই ঠাণ্ডা পানীত আপোনালোকে আধা ঘণ্টামান ভৰি জোৰাই থৈ দিব। এনেকুৱা যদি আপোনালোকে এসপ্তাহ কৰে চাব আপোনালোকৰ যি ভৰিৰ পৰা গোন্ধ ওলায় সেই আপোনালোকৰ গোন্ধ অহাটো নাইকিয়া হ'ব। তৃতীয়তে আদাৰ ৰস। আপোনালোকে আদা ল'ব, আদা লৈ আপোনালোকে ভালদৰে খুন্দি তাৰ ৰস ওলাই ল'ব প্ৰথমতে। তাৰপিছত আপোনালোকে ভৰিত গোন্ধ আহে ন, আপোনালোকে কি কৰিব সেই আদাৰ ৰসখিনি আপোনালোকে ভালদৰে ভৰিত লগাই ল'ব। এনেকুৱা যদি আপোনালোকে এসপ্তাহ 10 দিন কৰে চাব, এনেকুৱা কৰিলে আপোনালোকৰ যি জোতা পিন্ধাৰ পিছত আপোনালোকৰ ভৰিৰ পৰা গোন্ধ আহে সেই গোন্ধটো আপোনালোকৰ লাহে লাহে কৰি আপোনালোকৰ অহা বন্ধ হ'ব। চতুৰ্থতে আপোনালোকে ভৰি চাফা কৰি ৰাখিব, কাৰণ কিছুমানে ভৰি লেতেৰাকৈ জোতা পিন্ধে, সেইকাৰণেও জোতাৰ পৰা বা আপোনালোকৰ ভৰিৰ পৰা গোন্ধ আহে। আপোনালোকে কি কৰিব, জোতা পিন্ধাৰ আগতে বা মোজা পিন্ধাৰ আগতে আপোনালোকে ভৰিখিনি ভালদৰে পানীৰে চাফা কৰি ধুই দিব, তাৰপিছত আপোনালোকে জোতা পিন্ধিব। এনেকুৱা কৰিলে আপোনালোকৰ চাব আপোনালোকৰ যি ভৰিৰ পৰা গোন্ধ আহে আপোনালোকৰ নাইকিয়া হ'ব। পঞ্চমতে নিমখ আৰু পানী। আপোনালোকে এটা বাচনত পানী ল'ব, তাত আপোনালোকে 2 চামুচমান নিমখ মিহলাই আপোনালোকে কুহুমীয়া গৰম কৰিব। তাৰপিছত আপোনালোকে সেই কুহুমীয়া গৰম পানীত আপোনালোকে কমেও আধা ঘণ্টামান ভৰি জোৰাই থ'ব। তাৰপিছত আপোনালোকে ভালদৰে এখন তৌলিয়া নহ'লে গামোচাৰে ভৰিখিনি চাফা কৰিব। এনেকুৱা যদি আপোনালোকে এসপ্তাহ কৰে চাব আপোনালোকৰ যি জোতা পিন্ধাৰ পিছত আপোনালোকৰ ভৰিৰ পৰা গোন্ধ আহে সেই গোন্ধটো আপোনালোকৰ নাইকিয়া হ'ব। এয়া আছিলে গৰম দিনত জোতা পিন্ধাৰ পিছত যদি গোন্ধ আহে তেনেহ'লে কি কি কৰিব লাগে কেইটামান ঘৰুৱা উপায়। যদি আপোনালোকক এই উপায়কেইটা ভাল লাগিছে তেন্তে মোৰ চেনেলটো লাইক কৰিব, কাৰণ আপোনালোকে যদি মোৰ ভিডিঅ'টো লাইক কৰে তেনেহ'লে মই মটিভেশ্যন পাম আগলৈ ভিডিঅ' বনাবলৈ, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাতে বেলেগ বন্ধু বান্ধৱীসকলেও গম পায়। লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা বেল আইকনখন প্ৰেছ কৰি দিব। এনেকুৱা কৰিলে যেতিয়াও মই ভিডিঅ' আপলোড কৰিম আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।